কৰিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে প্ৰবল বৃষ্টিপাত হৈছে তাৰ ওপৰি বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা সতৰ্কবাণী জাৰি কৰা হৈছে যে ধাৰাখাৰ বৰখুৰৰ বজ্ৰপাত হোৱাৰ সম্ভাৱনা আছে হবে জনাইছো এই মুহূৰ্তত 6 মিটৰ দৰ্শকক এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ ৰাজ্যত প্ৰচণ্ড ধুমুহা আৰু বৰখুৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে আৰম্ভ হৈছে প্ৰচণ্ড ধুমুহা আৰু বৰখুৰ এজাক বৰখুণতে আকৌ জলমগ্ন হৈ পৰিছে মহানগৰী গুৱাহাটী 14 জুলাই অসমৰ বিভিন্ন প্ৰান্তত বৰখুণৰ সতৰ্কবাণী জাৰি কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা সতৰ্কবাণী জাৰি কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা 14 জুলাই পৰ্যন্ত ধাৰাখাৰ বৃষ্টিপাত হ'ব পাৰে উজনিৰ পৰা নামনিলৈ বিভিন্ন প্ৰান্তত ধাৰাখাৰ বৰখুণৰ সম্ভাৱনা আছে মেঘালয় ত্ৰিপুৰা মণিপুৰ নাগালেণ্ডত হ'ব ধাৰাখাৰ বৰখুণ দেখৰ 24খন ৰাজ্যলৈ বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা সতৰ্কবাণী জাৰি কৰা হৈছে Rajasthan, Madhya Pradesh, Uttarakhand, Delhi, Punjab, Botore, Holabo Pare Ru, Bhayankar Rup Dhan Koribo Pare Botore, Ek Hotorkobani Jari Kora Hoise, Botor Bigyan Kendra, Tropor Pra Utkot Goromor Mazote, Botor Bigyan Kendra, Ek Hotorkobani Karnataka, Chandigarh, Kerala, Orissa Loike, Hotorkobani Jari Kora Hoise, Botor Bigyan Kendra, Tropor Pra. অসমৰ গুৱাহাটী, মৰিগাঁও, নগাঁও, যোৰহাট, শিৱসাগৰ বহুকেইখন জিলাত ধাৰাখাৰ বৃষ্টিপাত হোৱাৰ সম্ভাৱনা আছে মৰাণ, ডিব্ৰুগড়, তিনিচুকীয়াত প্ৰবল বৰষুণৰ সম্ভাৱনা আছে সতৰ্কবাণী জাৰি কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা আৰু শেহতীয়া তথ্য আমাৰ হাতত আহি পৰিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে মুখলধাৰ বৰষুণ হৈছে প্ৰকৃতিয়ে ৰুষ্ট ৰূপ ধাৰণ কৰিছে বিভিন্ন প্ৰান্তত ৰাজ্যৰ বিভিন্ন প্ৰান্তত ধুমুহা বৰখুণ হৈছে এজাক বৰখুণতে মহানগৰী গুৱাহাটীও জলমগ্ন হৈ পৰিছে মহানগৰী গুৱাহাটীৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে পথসমূহ পানীত বুৰ গৈছে 14 জুলাইত অসমৰ বিভিন্ন প্ৰান্তত ধাৰাখাৰ বৃষ্টিপাত আৰু বজ্ৰপাত হোৱাৰ সম্ভাৱনা আছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা এই সতৰ্কবাণী জাৰি কৰা হৈছে এই মুহূৰ্তৰে ডাঙৰ খবৰ জনাই আছো যিকোনো মুহূৰ্ততে প্ৰকৃতিয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰিব পাৰে উজনিৰ পৰা নামনিলৈ বিভিন্ন প্ৰান্তত ধাৰাখাৰ বৃষ্টিপাত হোৱাৰ সম্ভাৱনা আছে সতৰ্কবাণী জাৰি কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা এই মুহূৰ্তৰে ডাঙৰ খবৰ জনাই আছো টাইমেটৰ দৰ্শকক মেঘালয় ত্ৰিপুৰা মণিপুৰৰ পৰা আৰম্ভ কৰি অসমৰো বিভিন্ন জিলা বিভিন্ন প্ৰান্তত ধাৰাখাৰ বৃষ্টিপাত হোৱাৰ সম্ভাৱনা আছে দেখৰ 24খন ৰাজ্যলৈ বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা সতৰ্কবাণী জাৰি কৰা হৈছে এই মুহূৰ্তৰে ডাঙৰ খবৰ জনাইছো টাইমেটৰ দৰ্শকক যিকোনো মুহূৰ্ততে প্ৰকৃতিয়ে কাল ৰূপ ধাৰণ কৰিব পাৰে মুখলধাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে সমগ্ৰ ৰাজ্য উৎকট গৰমৰ পাছতে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা সতৰ্কবাণী জাৰি কৰা হৈছে 24খনকৈ ৰাজ্যত সতৰ্কবাণী জাৰি কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা আৰু ইতিমধ্যে আমি উল্লেখ কৰিছো মহানগৰী গুৱাহাটীও এটা জলমগ্ন হৈ পৰিছে মহানগৰী গুৱাহাটীৰ বহুকেইটা অঞ্চলত ইতিমধ্যে কৃত্ৰিম বানত ডুব গৈছে বহু পথ এতিয়া কৃত্ৰিম বানত ডুব গৈছে ধাৰাখাৰ বৃষ্টিপাত হৈছে মহানগৰী গুৱাহাটীত 24খনকৈ ৰাজ্যত সতৰ্কবাণী জাৰি কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা আৰু প্ৰাপ্ত তথ্য অনুসৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে আৰম্ভ হৈছে ধাৰাখাৰ বৰষুণ বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছিল সতৰ্কবাণী আৰু এই সতৰ্কবাণীৰ পিছতে দেখা পোৱা গৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে ধাৰাখাৰ বৰষুণ হৈছে জলমগ্ন হৈ পৰিছে বহুকেইটা অঞ্চল মহানগৰী গুৱাহাটীতো ধাৰাখাৰ বৃষ্টিপাত হৈছে আৰু ইয়াকে লৈ চিন্তিত হৈ পৰিছে সৰ্বসাধাৰণ ৰাইজ দেশৰ 24খনকৈ ৰাজ্যত বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা সতৰ্কবাণী জাৰি কৰা হৈছে তাৰ পাছতে 14 জুলাই পৰ্যন্ত
ধাৰাকাৰ বৃষ্টিপাত হোৱাৰ সম্ভাৱনা আছে সমগ্ৰ ৰাজ্য। বহুকেইখন জিলাত ইতিমধ্যে ধাৰাকাৰ বৃষ্টিপাত হৈছে। আমাৰ হাতত শেহতীয়া খবৰ আহি পৰিছে উজনিৰ পৰা নামনিলৈ বহু অঞ্চলত ধাৰাকাৰ বৃষ্টিপাত হৈছে। ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা সতৰ্কবাণী জাৰি কৰা হৈছিল আৰু সতৰ্কবাণীৰ পিছতে দেখা পোৱা গৈছে ৰাজ্যত প্ৰচণ্ড ধুমুহা আৰু বৰষুণ। প্ৰকৃতিয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। ৰাজ্যৰ বহু অঞ্চল এতিয়াও প্লাবিত হৈ আছে। তাৰ মাজতে মুখলধাৰ বৰষুণে এক প্ৰকাৰ চিন্তিত কৰি তুলিছে বন্যাৰ্তক। ধাৰাসাৰ বৃষ্টিপাত হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত। বতৰ বিজ্ঞান কেন্দ্ৰয়ো সতৰ্কবাণী জাৰি কৰিছিল 14 জুলাই পৰ্যন্ত ৰাজ্যত ধাৰাসাৰ বৃষ্টিপাত বজ্ৰপাত হোৱাৰ আগজাননী জাৰি কৰা হৈছিল বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা। আৰু দেখা পোৱা গৈছে ইতিমধ্যে ৰাজ্যৰ বিভিন্ন ঠাইত মুখলধাৰ বৰষুণ হৈছে।